lakai agbor haise godrej air pocket happy bathroom do you bath spa nihar jasmine amul the taste of india fena hokolwe koy fena helobo hawkins pressure cooker airtel 4g anandolo free music movies aru games or vivelso kismis peletelo maggi noodles angus perfume spray created by international expert indica easy hair color hero duet indigo floor paint himani navratna thanda thanda cool cool kurkure popcorn polycap fan relax bahamas fruit fun harpic everyday whitener aru kitkat Friday's entertainment's presence কম বয়সীয়া পত্নীক লৈ বয়সস্থ গিৰিয়েকৰ সদায় এটা টেনচন থাকে, এইটো চিৰন্তন সত্য। এটা কথা কিন্তু দেই, ডালিং আৰু মোৰ মাজত সেইবোৰ টেনচন নাই। এতিয়া আকৌ নতুন হৈ আছা যে, অকণমান পুৰণি হৈ লোৱাচোন, প্ৰব্লেম হয়নে নহয় দেখিবা। জানো কি হয়, কিহৰ দুখ আকৌ? কেৰপাৰ দৰে চলি তুই যি সুনীতাৰ দৰে নষ্ট চৰিত্ৰৰ আপি এটাক বিয়া কৰ বা পাগলা হৈ আছে। কুবে মূৰা ভাঙি তোৰ ও সুনীতা লক্ষী আপি ও তাইর কথা হেঙ্কে লক্ষী। ও মাই গড, আমি না থাকা সুযোগতে সুরে হিন্দি দিলে, কি কি বানিলে, কি যে করো এতিয়া? মই পুত্তিতে থাকবাই পারা নাই। ঘটনা তো কি? আল্লাহ আমার উপর মেহরবান হয়েছে দিয়ক, এতে কি বস্তু চাকসুন? কি সনাত দিমা দিয়ক। কি নো কয়? মই আৰু বৰলা মানে শিৱসাগৰলৈ গৈছিলোঁ। বৰলাই ক'লে তই গৈ থাক, মই দুদিনমান পিছত গৈ আছোঁ। ডেকা, আকৌ মিহিৰাম চুতীয়া মিচিং যেন পাওঁ। নহয়, মিহিৰাম ঘৰতে আছে, ইয়াৰ ৰুমৰ বস্তুবিলাকহে মিচিং হ'ল যেন পাওঁ। কি বস্তু মিচিং হ'ল? প্ৰতিবাৰে মিহিৰাম চুতীয়াই মিচিং হয়। হয় হয় মেডাম, মই নিজে আচৰিত হৈ গৈছোঁ। শিৱসাগৰৰ পৰা আন্ধাৰে পোহৰে আহি ৰাতিপুৱা পালোহি, নাইট চুপাৰত আহিছোঁ। বুজিছেনে মেডাম, মোৰ কাষতে মাইকী মানুহ এজনী বহিছে নহয়, ক'লা আপোনাতকৈও শকত, যিহে নাক বজাই বজাই শুইছে। মোৰ কাম নেচেল, টোপনি অকণো নহ'ল। কিনো মহাভাৰতখন গাই আছেহে, যি ক'ব খুজিছে টু দি পইণ্ট কওক। তাকেই, আন্ধাৰে পোহৰে আহি পালোঁ, লগত অনা পানী বটলটোও শেষ, বাৰাণ্ডাতে বেগটো থৈ কোৱাৰ পৰা পালোঁগৈ। অ' তেতিয়াই সাউতকৈ চকু পৰি গ'ল নহয়। কি হিন্দী? কি হিন্দী? হিন্দী কোনোবাই আমাৰ কোঠাত হিন্দী দিছে। ফলাগাৰ পৰা দেখোন গাঁৱত নাই, কোনে দিলা হিন্দী? তাকে ভাবি আছো, কি বা নিলে ভিতৰৰ পৰা? ভিতৰত কিবা মূল্যৱান বস্তু আছিল নেকি? আমাৰ কাৰণে দিয়া চলাইটো মূল্যৱান, ভাত ৰন্ধা বাচন বৰ্তন কণ, পুৰণি কাপোৰ দুটামান, এয়াই আমাৰ দুই বৰলাৰ সম্পত্তি। এ হিন্দী নহয় এ, কোনোবা কুকুৰে নখ ধাৰুচি এন পাওঁ। কি ক'লে? কুকুৰে কুকুৰে নখ ধাৰুচি এ? এইটো কি বস্তু ডেকা, ময়ো বুজা নাই। কুকুৰে যি নখ ধাৰে হে, এ এংকে এংকে কাঠিৰ কণাত ধাৰলি, হিন্দীয়ে নহয়। এ নহয় নহয়, প্ৰকাণ্ড সিন্ধি। কন্দা কটাতকৈ লগত যোৱাই ভাল। তাকে, পুলিচে ইনভেষ্টিগেশ্যন নকৰালৈকে মই কোঠা দুৱাৰখনো খোলা নাই, ক'ৰবাত কিবা জগৰ লাগিব। ব'লক আমি যাই আছোঁ, যাক আপুনি যাই থাকক। বহিছোঁ, একেলগে যাম, বেয়া পাব নেকি মেডাম? নাপাওঁ, বহক। মৰ্নিং নয়ন দা, উঠিলা? উঠিলা মানে টোপনি পা? এতিয়া শুমহে, গোটেই ৰাতি স্ক্ৰিপ্টেই লিখিলোঁ। শেষ কৰি পেলালা চাগে? কি শেষ? স্ক্ৰিপ্ট লিখি? নাই নাই, 40% শেষ হোৱা নাই। দিনে ৰাতিয়ে দেখোন লিখাহে লিখা, এটা স্ক্ৰিপ্টটো শেষ হোৱা নাই নে? হে তেৰিকা, তেনেকৈ স্ক্ৰিপ্টটো শেষ কৰি থ'লে শেষত কি হ'বগৈ? একচুৱেলি লিখোঁতে শ্ল' হয়, ভাবোতে বেছি সময় যায়। ও বুঝিলো, কণা সময়কণ মানে পেমাওতেই যায়। সেইটোৱে হ'ব লাগে, ছবি এখনৰ স্ক্ৰিপ্ট একচুৱেলি ৰিচাৰ্জ ৱৰ্ক। জানো, আমি সেইবোৰ বুজি বাজি নাপাওঁ, আমি ছবি চাবহে জানো, এটা কাহিনী এসোপামান সংলাপ হ'লে এখন চিনেমা হয়। তুমি কিন্তু বহুত কষ্ট কৰিছা, নাম কৰিবা দেই। অস্কাৰ পাম নেকি? জানো, অস্কাৰে পোৱা নে তিৰস্কাৰে পোৱা নাজানো, নাম কিন্তু কৰিবা। কি নাম কৰা কথা কোৱাহে, মইতো আশা কৰিছোঁ একেবাৰে অস্কাৰ দাঙি ধৰিম, তেতিয়াতো নাম হ'বই, মোৰেই অকল নাম হ'ব নেকি? তোমালোকৰো হ'ব, নিউজ চেনেলে সাক্ষাৎকাৰ ল'লে ক'ম মোৰ এই ছবিখনৰ জন্মৰ আঁৰৰ কাহিনী প্ৰেমৰ কথা।
অকল মোৰ নামটো ল'লে নহ'ব নয়ন দাদা, ডালিঙৰ নামটোও ল'ব লাগিব। মোৰ ঘৰত থাকি স্ক্ৰিপ্ট লিখা বুলি ক'লে নহ'ব, ডালিঙৰ ঘৰত থাকি স্ক্ৰিপ্ট লিখা বুলি শলাগ ল'ব লাগিব। এনেওৱা মুখ হাত ধুই লোৱাগে, যোৱা গাটো ধুলেও ধুই লোৱা, মই ব্ৰেকফাষ্টৰ ব্যৱস্থা কৰোঁগে, একেবাৰে খাই বৈ শুবা দেই। আপনি বাৰেণ্ডাই দি যায় দুৱাৰখন খুলি সোমাওক, আমি দ হিন্দী দি সোমাওঁ। মই দুৱাৰেদিয়ে সোমাম নেকি? অ বুঢ়াদা সোমাও বাচা, চলে এই হিন্দী দি ভিতৰত সোমাই আজি পুলিচ সোমাব, এটা সৰু সুৰা ৰেকৰ্ড হ'ব, চান্স পালি এনে সৰু সুৰা ৰেকৰ্ড কৰি থাকো ভাল। ঠিক কৈছে আপোনালোকে, ময়ো এইফালেৰে সোমাম। আপুনি আকৌ কি হিচাপে সোমাব? আপুনি চোৰ নহয় পুলিচ নহয় দেখোন। চোৰ বা পুলিচ নহ'লেও কি হ'ল, মই গৃহস্থ, আকৌ সিন্ধিৰে গৃহস্থ সোমোৱা বুলি ৰেকৰ্ড এটা হ'ব আকৌ। যাবে বাপা, আৰে বাৰেণ্ডাই দি দুৱাৰ খুলি সোমাই যা, এতিয়া অলপ পিছত সিন্ধিটো মাৰি দিবা, আমি অৰ্ডাৰ দি যাম দহবাৰ বিছবাৰ এশবাৰ, যিমানবাৰ অলপ সোমোৱা কৰি ৰেকৰ্ড কৰে কৰি থাকিব। নহ'লে এটা আপুনি কাম কৰিব, মই হিন্দী দি সোমাই যাম, আপুনি মোবাইল দি ফটোটো ল'ব। মোৰ ল'ব কিন্তু দেই, হ'ব ল'ব, মই সোমাওঁ। আহ ভূঞা দা, আহ বল বল। এটা কাম কৰিব, হে ডাইৰেক্ট ভিডিঅ' কৰিব, কেমেৰা ৰেডি কৰক, ৰেডি কৰক দেই। দৌকে মাতি দাও, বেটা হাতে ইমান দিনে আত্মগোপন কৰি আছে, জগাই দে, মাৰধৰ কৰিব নেকি? আকৌ মাৰধৰ ভোলাকাৰ কথা থাকা যখন হওঁতে কৰোঁতে থানাৰ মানুহ আনে হৈছি। কি হ'ল? আপনাক বাই বহুত ধন্যবাদ ডাঙৰীয়া, দেখোন তাকেইটো ডাঙৰীয়া, কেতিয়া থানালৈ নিম? আপোনাৰ সহায়ৰ বাবে আপোনাক ধন্যবাদ। তে দোকে মাতো, অ ফলা, অ কেৰপা, অ ফলা, অ কেৰপা, আমি ধাৰ্মিক মানুহতো, চব ধৰ্মকে আমি সন্মান কৰিব জানো। তোৰ আৰু কি হলে মাই, আমি দেখোন থানা কাহ যা কৰিয়ে থাকো, তাতে কিবা কান্দিব লাগে নাকি? আপনি কিন্তু ভাল কাম নকৰলাক, চাব বোলক, ভণ্টি মেইন ৰুমত এখন বেগতকৈ আমাৰ ভেকচনৰ বস্তু গেলা আছে, চব উদয়দাৰ বস্তু, তই ভালকৈ চম্ভালবি। হ'ব দা দাদা, যাওক ধৰক। ইবাৰৰ পিছত যদি এণ্ঠকেনকে থানাক নি থাকা, গাঁওখানৰ চব দিলিক থিপ্ৰে থানাত যাই হাজিৰ হ'ম যা। আপনি কিন্তু আমাকনো সুধাকে থানাত খবাদ দি ভাল কাম নকৰলাক, ইটা পিঠিত তেল দি থব দাদাহঁতে আপনাক সুধাই নাৰে। অ শুনিতা শুনাচোন, অ শুনিতা শুনাচোন, হেৰিকা কথাখিনি নুশুনাকৈ গুচি গ'ল নহয়। কেৰপা ডাঙৰীয়া ক'লে আপুনি ভাল কাম নকৰিলে, তুমি তেওঁ পিঠিত তেল লগাই তেওঁৰ উপদেশ দিলে, যে মই যে কি কৰোঁ, চবতেনো মই পয়মালৰহে সৃষ্টি কৰোঁনে, যি হয় হ'ব। বেছি একো নালাগে দক, আকপখ এযোৰ আৰু দুখন দুখন পৰঠা আৰু কল আকাশা, বাৰু হেৰি কৰিব হে মেডাম, এই ঠাণ্ডা পানীৰ বটল দুটা আনিব দিব হে। আৰু বা কি নালাগে? অ তামচা কৰা নাই মেডাম, সঁচা কথা কৈছোঁ, ৰোজা ৰাখিব দিছি, ইফতাৰৰ ব্যৱস্থাখিনি কৰি দিব লাগিব, নহ'লে পাপ হ'ব। আপোনাৰো বিয়া বাৰু হোৱা নাই, অলপ পুণ্যকে কৰক, সুফল পাব, আমাৰ দৰে হিৰো আঞ্চলি দৰা হিচাপে পাব। খিলি, অ খিলি,
কিয় মাতছে দিয়ক? বস্তুটো কত হৈছে? কি বস্তু? খনত দিমাটোৱে মনে মনে বেৰা দোকান থাকে। কত হৈছে বস্তুটো? এথেন চাবা নালগে দিয়ক। কাপোৰে দি মেৰে বাকচত তালা মাৰি থৈছো। এটা কাম কৰিব লাগিব হে। হেচ্চাৰা হওঁ বহুত ধনী মানুহ। তাহা খনত দিমাৰ ভাগ নেদলি হ'ব। আল্লাহৰ মেহৰবানিত পাৱা বস্তু। এই কলি যুগতো আল্লাহ ইমান মেহৰবানি কৰছে। হেনে কলি গুণা কৰা নহ'ব। সেইটোও হৈ দ হলি হ'ব দে দিম দে। এটা কথা হ'ল নহয়, সেইটো আধা আধা কেনেকে কৰবি? সোণাৰিতাকে নিব লাগিব। দে চোন দে, সময়ত চিন্তা কৰিম দে। Grand success, Mr. Deka, Mr. Bhuya. I'm proud of you both. Thank you, madam. Thank you, madam. Welcome. Oh, madam. Aun doke proud kurban alge. Proud jodi kore amar doke loi korok. Oh, ami jodi iccha kori naidu hoy. Oh, Deka ta bhuya dai amar kanba parla hoy. Oh. Yohotor dekhun bor bor kotha. Deka, lathi dal diok. Aji kintu mara mari nokorbo dok, madam. Aji amar kath hat dile, boya ghotona khuti jabo, madam. Asol mote to hazard dok korlo. রোজা রাখা মানুহ ইনকে লকাপথ নিয়মে নাই। আন্দাজ যদি কৈছোঁ হ'ব না? ঠিকে কৈছে দে, একদম ঠিকে কৈছে দে। হয় দিয়ক মেডাম। তহঁতি ৰোজা ৰাখিছ? মই জানাত তহঁতো অ হিন্দু হিন্দু হৈ তথাপি একদিন ৰোজা ৰাখো আমি। ইছলাম ধৰ্ম সন্মান জনে একদিন যদি ৰোজা ৰাখো সৰু হৈ নাযাওঁ নহয়। অ ভোলা অ কাৰপা কওক চা চিংৰা খাবি? কিয় নাখাবে ৰোজা? আপোনালোকে যদি লকাপথ থাকোঁতে এনেকে অত্যাচাৰ কৰি থাকে রোজা ভাঙি দিব লাগবো। আজি তহতে ইসলাম ধর্মক সন্মান জনাই রোজা রাখিছ? রাখছিলু তো। ঠিক আছে, রোজা নভঙালৈ তহতক তিল মাত্র আমনি করা নহয়, হব? থ্যাংক ইউ ম্যাডাম। হসাই রোজা রাখবি না? রাখু দেসুন, কি জানি কিবা মঙ্গলে হবে। আকো না খাতার মানে সাদা খোলাও না খানা কি? ওই কি কান ফুসফুস? এ নহয় ম্যাডাম, আপনি কিমান মহান তাকে আমি আলোচনা করছো। নমস্কার ম্যাডাম। বাপ্পা ওই কি মহানে ম্যাডাম। ও মহান মেডাম, ও সুনিতা কক, মই মানে জানি শুনি একো কৰা নাই জানানে। ইতা মোক হেগলা কৈ থাকলি কি হ'ব? নহয় মানে কথাটো হ'ল, ইতা মোৰ বকি থাকিবৰ ইচ্ছা নাই, মাথা গৰম নকৰিব মোৰ। মানে কথা এটা সুধো, মোক বাৰু ভোলা ডাঙৰীয়া কেপা ডাঙৰীয়া সঁচাকৈ মাৰিব নেকি? মই কি জানো? তুমি বুজাবাচোন। মই কি বুজাম? মোৰ কথা কোনে শুনব? তোমাৰ কথা দুয়ো শুনিব, ভোলা ডাঙৰীয়াৰ ভনী, কেপা ডাঙৰীয়াৰ ঘৈণী। মানে হ'বলগীয়া, তোমাৰ কথা দুয়ো শুনিব। মই আকৌ বুজাবা চুজাবা নৰো কাকো। দুখ কৰিছোঁ, শাস্তি পাম জানো। ৰেহাই কৰি দিব কোৱা নাই নহয়, কথা হ'ল লাঘৱ কৰি দিব লাগে। এটা দুটা যি স্বৰগুৰ সোধাই সোধাব, ঘাপ মাৰি দিয়ে বুলিহে ভয় লাগে। ভূঞা মেডাম, প্লিজ ডোণ্ট মাইণ্ড, মই লিখি দিছোঁ, আপুনি এই মেডিচিন কেইটা লৈ আহকচোন। হ'ব মেডাম। অ' ভূঞাদা, বজাৰক যাব নাকি হে? তন্থুক কিয় লাগে সিমান? ঐ তহঁত ৰোজা ৰখা মানুহ, মেডিচিনো খাব নোৱাৰিবি তহঁতে, বুজিছ? যাবা মাছি, শুনিতো যাব লাগে, চুৰৰ দৰে ব্যৱহাৰ নকৰিব। দস্তুৰ মত মাৰ্ডাৰ কেছৰ আছামী। বা মাৰ্ডাৰ কেছৰ আছামী বুলি গৰ্ব কৰিছ নেকি? গৰ্বৰে কথা, আমাৰ অসমত কিমানে মাৰ্ডাৰ কৰি বিন্দাজ ঘূৰিবোৰে, কেৰপাইতো হাফ মাৰ্ডাৰহে কৰিছি, মইতো আকৌ কৰাই নাই। তাতে আপোনালোকে বেছি কৰে দিয়ক অলপ। বজাৰৰ কথা কিয় সুধিছিলি তাকে কওঁৱে, তয়ো বাহিৰা কথা বেছিকৈ কোৱা। অঁ বজাৰ যাম, কি হ'ল ক? ঐ এতিয়া ভূঞা দা বজাৰক যাব, কি কওঁ? অঁ ইমোশ্যনে লৈ যাওঁৱে। অ' মেডাম, কি বক বক? অ' মেডাম, আপুনি আমাক লকাবৰ ভিতৰতে ৰোজা ৰখাৰ ব্যৱস্থা কৰি দিছে, দিছি না দিয়া নাই কওকচোন। অবভিয়াছলি দিছোঁ। এতিয়া ৰোজা ভাঙি ইফতাৰৰ ব্যৱস্থাখিনি কৰি দিয়ক। কি বেছি আকৌ নালাগে দিয়ক, আগ পখ এযোৰ আৰু দুখন দুখন পৰঠা আৰু কলা কাষা। আৰু হেৰি কৰিব হে মেডাম, এই ঠাণ্ডা পানীৰ বটল দুটা আনিব দিব হে। আৰু বা কি নালাগে? অ' তামচা কৰা নাই মেডাম, সঁচা কথা কৈছোঁ, ৰোজা ৰাখিব দিছি, ইফতাৰৰ ব্যৱস্থাখিনি কৰি দিব লাগিব, নহ'লে পাপ হ'ব। আপোনাৰো বিয়া বাৰু হোৱা নাই, অলপ পুণ্যকে কৰক, সুফল পাব, আমাৰ দৰে হিৰো আঞ্চলি দৰা হিচাপে পাব। ৰোজা তহঁতৰ মুখৰ পৰা উলিয়াই দিম, এনেকুৱা পিতৃম তহঁতক। ভূঞা আপুনি যাওক। হ'ব মেডাম। বৰলা গা বেয়া, বহুদিন ধৰি পেটৰ অসুখত ভুগি আছে, আপোনাক কথাখিনি বুজাই ক'বলৈ দিলে, ক'লো সামান্য ভাল পালে আহিব হেনো। হ'ব হ'ব, হেড আছোঁ যেতিয়া, চব চম্ভালি ল'ম,
আচ্ছা আপনি এটা কলে যাব এবাৰ কলুই দেখো আচ্ছা কি কলে ভোলা ডাঙৰ আৰু কেপা ডাঙৰ ৰবছন ৰব ৰব এই মিহিৰাম সুতিয়াৰ ঘৰত হিন্দী খানি ভিতৰত শুই থকা অৱস্থাত এৰেষ্ট কৰা কেছটো নেকি এইটো কেটো কলো এতিয়া কলে যাব মই তাকে সুধিছো কেছ সেইটোৱে ছাৰ থানালৈ যাওঁ হাতে ভৰিয়ে ধৰি হ'লেও ভোলা ডাঙৰ আৰু কেপা ডাঙৰ মোকোলাই আনিবলৈ ট্ৰাই কৰোঁ নহ'লে দুয়ো ওলাই আহি এই বুধেশক ঘাপ মাৰি দিওঁতে কেটেক পৰ লাগিছে আহোঁ দিয়ক তোমাৰ জীৱন মানে আজিৰ তাৰিখত তোমাৰ কিবা দুখ ৰৈ গ'ল নেকি একো নকলা যে কিনো ক'ম সৌ এপা দুখৰ পাহাৰ এখনেই কঢ়িয়াই ফুৰিছোচোন কি দুখ দেউতা আঙুলিত ধৰি খোজকাঢ়িবলৈ নোপোৱাৰ দুখ ৰঙা শাৰীখন পিন্ধি ৰঙা লিপষ্টিক অকণ লগাই মায়ে চহৰলৈ নগ'লে খাবলৈ নোপোৱাৰ দুখ প্ৰেমলতা অ নয়নদা বহা অকলে অকলে বহিনো কি কৰিছা এনে অকলে অকলে বান্দাত বহি কিবা কিবি ভাবি আছো কি ভাবিছা যি মনলৈ আহে তাকে ভাবিছো ও তাৰ মানে তুমি স্মৃতিৰ উমন্থন কৰিছা মানে সুইট মেমৰি অফ লাইফ নহয় এই অহা দিনৰ ভাল লগা কথাবোৰ যে তাকেই মনত পেলাই আছো ইমান পুৰণি কথা মাই কথা শিৱদাদা কথা কণী পাই পাই উপচাই দিয়া হাঁহজাকৰ কথা ৰোমান্টিক হেঁচাও কথা লাখ লাখ কণী বুইল কৈ কৈ যে খুৱাইছিলোঁ বঢ়িয়া তোমাৰ এই স্মৃতিৰ সঁফুৰাৰ কোনোবা এটা কোণত এই নয়ন ভাৰ্গৱৰ কথা মনত পৰেনে পৰে পৰে কিয় নপৰিব সেইবোৰ স্মৃতিও মনত পৰে মোৰ কথা কি মনত পৰে এদিন যে মাহীহঁতৰ বাৰীৰ পিছফালৰ লেতেৰা খালটোত কেঁচুৱেলাত গাঁঠি দি বৰশী পাতি দিওঁতে এটা প্ৰকাণ্ড চেং মাছ পাইছিলা চেং মাছটো আনি যে মোক দিছিলা দি কৈছিলা লোৱা প্ৰেমলতা এইটো তুমি পুৰি খাবা মই যে লৈ আহিছিলোঁ মাহী শাহুৱেকে যে কৈছিল এইটো ফেলে দে কাটি মহিয়া চেং কুকুৰৰ ঠেং সেই কথাষাৰ মোৰ ভালকৈ মনত আছে অ' মাই গড মই কেঁচুৰ টোপেৰে বৰশী বাই দিয়া সেই চেংটোৰ কথাহে মনত আছে আৰু একো মনত নাই ভালকৈ মনত পোৱা নাই কিয় মই যে তোমাক কৈছিলোঁ প্ৰেমলতা মানে তোমাৰ মাহীৰাক আই মিন মোৰ খুৰীদেউক যে মই সুধিছিলোঁ ধৰ্মীয় একো বাধা নাই যদি তুমি মন কৰা মই তেনেহ'লে তোমাক বিয়া কৰাব পাৰোঁ অ' মাই গড আফটাৰ মেৰিজ সেইবোৰ কথা মনত পোৱাটো পাপ আৰু মনত পৰিলেও মই নাভাবোঁ যে বাৰু প্ৰেমলতা তোমাৰ জীৱন মানে আজিৰ তাৰিখত তোমাৰ কিবা দুখ ৰৈ গ'ল নেকি একো নকলা যে কিনো ক'ম সৌ এপা দুখৰ পাহাৰ এখনেই কঢ়িয়াই ফুৰিছোচোন কি দুখ দেউতা আঙুলিত ধৰি খোজকাঢ়িবলৈ নোপোৱাৰ দুখ ৰঙা শাৰীখন পিন্ধি ৰঙা লিপষ্টিক অকণ লগাই মায়ে চহৰলৈ নগ'লে খাবলৈ নোপোৱাৰ দুখ সমাজখনে লেই লেই চেই চেই কৰি বদনামী ঘৰৰ ৰূপহী গাভৰু বুলি সমাজখনে হাঁহাৰ দুখ পঢ়িবলৈ নোপোৱা দুখ দুখৰ পাহাৰ হয় এই মাষ্টৰ মানে তোমাৰ বুঢ়া স্বামীক লৈ কিবা দুখ অ' মাই গড তেনে কথা নক'বা নয়ন দাদা ডালিঙক লগ পোৱা ভাল পোৱা দিনৰ পিছৰ পৰাহে মই অকণ সুখৰ মুখ দেখিছোঁ ডালিং মোৰ মনত ভগৱান চাহ একাপ খাবা বহা মই এতিয়াই কৈ আনিম ছোৱালী দেখিলে পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলাকাই আমাৰ বৰলাকাই বৰলাকাই আমাৰ বৰলাকাই আগবঢ়ালে গডরেজ এ ইয়ার পকেট হ্যাপি বাথরুম ডু ইউ ওয়েস্ট বা নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ফেনা
সকলোৱে কয় ফেন আহে লব হকিন্স প্রেসার কুকার এয়ারটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিজ আর গেমসর ভিভেলসো কিসমিস পেলেটেলো মেগি নুডলস এঙ্গেজ পারফিউম স্প্রে ক্রিয়েটেড বাই ইন্টারন্যাশনাল এক্সপার্ট ইন্ডিকা ইজি হেয়ার কালার হিরো ডুয়েট ইন্ডিগো ফ্লোর পেইন্ট হিমানি নবরত্ন ঠান্ডা ঠান্ডা কুল কুল কুরকুরে পপকর্ন পলিকেফেন রিল্যাক্স বাহামাস ফ্রুট ফান হারপিক এভরিডে হোয়াইটনার আর কিটক্যাট